উজনির পেট্রোল পাম্পত দুই নম্বরী কারবার। বাতৰি সংগ্রহ করবলে যা সাংবাদিকক আক্রমণ। যোরহাটৰ রাষ্ট্রীয় ঘাইপথৰ এটা বিশেষ পেট্রোল পাম্প। এনআরএলৰ অধীনৰ এই পেট্রোল পাম্পটোৰ বারে বারে বিতর্কলৈ আহে মাত্র এটা কারণতে। ইয়ার কারণটো হল দুই নম্বরী কারবারৰ ঘাটি পেট্রোল পাম্পটো। অভিযোগ মতে এই পাম্পটোৰ গৰাকী হল ডিব্ৰুগড়ৰ বিমলা প্রসাদ দত্ত। যোরহাটৰ রাষ্ট্রীয় ঘাইপথৰ দাঁতিত পেট্রোল পাম্পৰ ব্যৱসায় কৰাৰ নামত বিমলা দত্তই চলায় দুই নম্বরীর কারবার। ইতিমধ্যে প্রশাসনের চকুত ধুলি দিয়ে বিমলায় এই স্থানত ঘাটি পাতিছে কলা ব্যবসায়ের। উজনি অসমৰ চোরাং ব্যবসায় নিয়ন্ত্রণ হওয়া এই পেট্রোল পাম্পটোর গৰাকীৰ মুখা খোল খালে প্রাগ নিউজের ক্যামেরার আগত। এই ট্রাকখনলৈ মন কৰক। NL01AA0213 নম্বৰৰ ট্ৰাকখনে কঢ়িয়াই আনিছে চোৰাং কয়লা। কোনো টিপি অথবা GST চালান নোহোৱাকৈ কয়লা কঢ়িয়াই অনা ট্ৰাকখন লুকুৱাই ৰখা হৈছিল পেট্ৰল পাম্পটোত। এই কথা জানিব পাৰি সাংবাদিকৰ দল উক্ত স্থানত উপস্থিত হয়। কিন্তু উপস্থিত সাংবাদিকৰ ক্যামেরা ভঙাৰ লগতে প্ৰাণে মৰাৰ চেষ্টা চোৰ বিমলাৰ। এই ঘটনাৰ পিছতে উত্তপ্ত যোৰহাট। চোৰ বিমলাক দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ দাবী দল সংগঠনৰ। আজি এই তেল ডিপুটো অবৈধ কাৰবাৰৰ ঘাটি হৈছে। আজি ক্ৰুড অইল, কয়লা, খৈৰ আজি একমাহ ধৰি ইয়াত এখন গাড়ী পৰি আছে, খৈৰৰ গাড়ী। আৰু আজি এখন গাড়ী হৈছে এখন কয়লা গাড়ী। ইয়াৰ কোনো কাগজ পত্ৰ নাই আৰু প্ৰতিদিনে ইয়াতে সকলো গাড়ী ইয়াত মজুত হয়। আৰু মালিকে কয় মই এজন চিধা মানুহ। আমি অহা কালিলৈ আমি আমাৰ উপায়ুক্ত আৰু আৰক্ষী প্ৰশাসনক আমি সজোৰে দাবী জনাম যে এইটো বন্ধ কৰিব লাগে আৰু এখেতক অবৈধ কাৰ্যকলাপ বন্ধ কৰি এখেতক গ্ৰেপ্তাৰ কৰিব লাগে। এতিয়া প্ৰশ্ন হয় কিহৰ স্বাৰ্থত যোৰহাট জিলা প্ৰশাসনে ৰক্ষণাবেক্ষণ দিছে বিমলাৰ দৰে কুখ্যাত চোৰক। যোৰহাটৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট বিশ্ব আৰু তপনৰ সহযোগত উত্তম শইকীয়া ৰিপৰ্ট, প্ৰাগ নিউজ।